15 ডিসেম্বৰৰ পিছত বৰচলাৰ 12টা কৈ সৰ 1 নম্বৰ বসা হিমলু আৰু 3 নম্বৰ সিটলমাৰিত চলোৱা হ'ব উৎছেদ অভিযান ইতিমধ্যে বেদখলকাৰী মাটি খালী কৰি দিবলৈ ঢেকিয়াজুলি ৰাজচক্ৰ বিষয়াই দুটাকৈ পৰ্যায়ত জাননী জাৰি কৰিছে দুটা পৰ্যায়ত প্ৰথমে 23 অক্টোবৰত বৰচলাৰ এই 12টা সৰত বেদখল মুক্ত কৰিবলৈ লোকসকলক বা তাত বহি থকা লোকসকলক জাননী দিছিল প্ৰশাসনে এই সৰত উৎছেদৰ জাননীৰ 15টা দিনৰ সময়সীমা ইতিমধ্যে উকলি গৈছে যদিও এতিয়াও 12টা সৰত উচ্ছেদ অভিযান চলোৱা নাই ইপিনে দ্বিতীয় পৰ্যায়ত 15 নৱেম্বৰত বৰচলাৰ 1 নম্বৰ বসা হিমলু আৰু 3 নম্বৰ সিটলমাৰিত বেদখল মুক্ত কৰাৰ জাননী জাৰি কৰিছে ঢেকিয়াজুলি ৰাজচক্ৰ বিষয়াই এই জাননী বেদখলকাৰীক 15 ডিচেম্বৰলৈকে সময়সীমা ধৰি দিছে প্ৰশাসনে ইতিমধ্যে জাননী লাভ কৰাৰ পিছত বহুতে নিজাববীয়াকৈ তেওঁলোকে সেই মাটিডৰা এৰি আন ঠাইলৈ গৈছেগৈ বেদখলকাৰীয়ে খালী কৰি দিছে ভূমি কিন্তু অধিকাংশ এতিয়াও কিন্তু জাননী লাভ কৰাৰ পিছতো বেদখলীকৃত ভূমিতে বহি আছে ইতিমধ্যে উচ্ছেদৰ বাবে প্ৰশাসন সাজু বুলিও মন্তব্য কৰিছে চক্ৰ বিষয়াগৰাকীয়ে প্ৰথমতে 11খন চলত আমি জাননী জাৰি কৰিছিলোঁ 28 অক্টোবৰত সেইটোৰ 15 দিনৰ সময়সীমা ইতিমধ্যে উকলি গৈছে আৰু তাৰপিছত আমি 15 নৱেম্বৰ সিদিনাখন আমি 3 নং চিতলমাৰি আৰু 1 নং বসাচিমলু সেই দুটা ৰেভিনিউ ভিলেজত আমি জাননী জাৰি কৰিছোঁ তেওঁলোকক 15 ডিচেম্বৰলৈ সময়সীমা বান্ধি দিয়া হৈছে আমাৰ 3 নং চিতলমাৰিত 277 পৰিয়াল আছে আৰু 1 নং বাছাচিমলত 473 পৰিয়াল আছে তেওঁলোকক এতিয়া জাননী জাৰি কৰি থকা হৈ আছে পৰহিৰ পৰা আৰম্ভ হৈছে এতিয়াও জাননী জাৰি চলি আছে আমি ঘৰে ঘৰে গৈ আমাৰ মণ্ডলৰ টীমে গৈ পুলিচ প্ৰশাসনৰ লগ লাগি আমি ঘৰে ঘৰে গৈ জাননী জাৰি কৰি আছোঁ আৰু তেখেতসকলক 15 ডিচেম্বৰলৈ টাইম দিয়া হৈছে 15 ডিচেম্বৰৰ ভিতৰত তেওঁলোক এতিয়া ইতিমধ্যে আমি খবৰ পাই আছোঁ বা মানে আমি ইনফৰ্মেশ্যন পাইছোঁ যে কিছুসংখ্যক লোক ইতিমধ্যে আঁতৰি গৈ আছে তাৰ পৰা আৰু বাকী যদি নাযায় তেতিয়াহ'লে আমাৰ হেৰি কৰা হ'ব